মাৰেনো কি খুৱাই ডাঙৰ কৰিলে আমাৰ নাখায় আকৌ এইফালে এইবোৰ হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই চেনেল কি খবৰ আপোনালোক সকলো ভালে আছেনে চবেই সকলো ভালে থাকে তাই আশা কৰিছোঁ কামনা কৰিছোঁ সকলো ভালে থাকিব তো আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত আজি মানে খোৱাৰ ভিডিঅ' আৰু বাকী স্পেচিয়েল অলপ আজি গাহৰি আৰু মেটেকা বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাই ক'ব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আমাৰ ঘৰত মানে দেউতাই গাহৰি মানে মাংস চাংস আৰু গাহৰি চাহৰিবোৰ ভালকৈ বনায় তো সেইটো কাৰণে দেউতাক দিছোঁ দায়িত্বটো দেউতা মা মেটেকা বাচি আছে বলক এতিয়া পাকঘৰত সোমাওঁগৈ এইফালে আমাৰ গাহৰি বইল হৈ আছে নিদিয়ে 20 টকা 3 মুঠি খুজিছিলোঁ বুঢ়ীজনীয়ে সেইকেইদিন মাহাচি কটা বুঢ়ীকে কিছুমান আন ওলাই নহয় এইবোৰ মাহাচি কটা বুঢ়ী এইফালে আমাৰ মা দেউতা লাগি আছে পূৰা মেটেকা বচাত গুচোৱাত কি বুলি কয় এইটো আজি মানে বনিব মেটেকা আৰু গাহৰি স্পেচিয়েল এইটো এনেকৈ ইয়াত ধনিয়া পাত দেখুৱা দেই এইফালে ধনিয়া 3 মুঠি আনি থৈছোঁ এইপিনে কেৰাহীছে থোৱা বাটৰ নহয় মেটেকা গুজাব জানে মায়ে মাৰে এনেহে বুঢ়ী এইবোৰ খাই আকৌ পাব লাগিব নহয় মাৰেনো কি খুৱাই ডাঙৰ কৰিলে আমাৰ নাখায় আকৌ এইফালে এইবোৰ এতিয়া কবিচোন বোলে মেটেকা খাই বুলি বোলে খাই নাখায় জানো সেইটো চুতীয়া মানুহখিনি সঁচা ক'ব লাগিব দেই ফকা দিওঁ আমি কচাই হ'লে আমাৰ মা চুতীয়া যদি চব খাব জানো আপুনি কি এইবোৰ এনেকৈ দিছে কি সেইবোৰ ক'লে একো নহয় ইমান হেৰিলৈকে চাব নহয় আমাৰ মা চুতীয়া যদি ককৰা কুচিয়া চব বিচাৰি দিব ফকা দিওঁ কাল নাজানে মানে মাকটো থকা দিয়া নহয় কি নাখায় বুলি জানে নাই চাৰিব চব খাব বুলি আগতেতো বিচাৰিলে পাই যা আজিকালিহে কিনিব লাগে তেতিয়াই মানুহৰ একাল বুঢ়া ডেকা নাই ক'লে এতিয়াতো আৰু নাই ক'ব এটা এটা ছাগলী ঘৰত আগে সকলোৱে খায় এটা এটা ছাগলী মানুহ কেইটা থাকে মানুহটো ঘৰখিনি আৰু সৰুটি গ'ল নে কি এটা ছাগলী লাগে আৰু কিনি খাই বুলি ভাবিছে নেকি কাৰোবাৰ ছাগলী আহিব ধৰিব বেলেগৰ ছাগলী মানে এলাও নাই ভিতৰত নাই ক'লে সেইটো জানিবই আৰু মানুহৰ ভিতৰত গ'ল আমাৰ যে ভেউলাটো সঁচাকৈ কোনোবা খাই পেলাই অঁ আমাৰ ঘৰ মেলাটো ন তাৰ ৰছীডাল যদি কোনোবাই খুলি পেলালে চিঞৰ খাই পেলালে দেখি যাব ফাইনেলি সকলো কাটি বাচি ধুই মেলি ৰেডি কৰি ল'লোঁ এতিয়া ডাইৰেক্ট কেৰাহীত দিওঁ আৰু এইফালে বনি আছে মেটেকা কণ বিলাহী লোৱা লোৱা হ'ল নেকি গাহৰিব
পানী ওলাই আছে নেকি? বাছ কেনেকুৱা বনিছে ভাল গুণাইছে ভাল মজা বনাইছে একদম মজা ফটাফটি এয়া লুটিয়াই আছো এই আমাৰ দেউতাই বনোৱা গাহৰি আৰু মেটেকা এই আলুগুটি ভাঙি আছো ফাৰ্ষ্ট টাইম আজি গাহৰি আৰু মেটেকা খাম মানে আমিও মানে দেউতাই আগতে খাইছে সেইকাৰণে বনাব জানে আৰু কিন্তু মই খাই পোৱা নাই মায়েও খাই পোৱা নাই তাৰ কাৰণে আজি ফাৰ্ষ্ট টাইম খাম আমি মায়ে মই তো কেনেকুৱা লাগে নাজানো কেনেকুৱা টেষ্ট মানে কেনেকুৱা সেইটো নাজানো তো আজি ফাৰ্ষ্ট টাইম খাইছোঁ আৰু ফাৰ্ষ্ট টাইম দেখাইছোঁ আপোনালোকৰ ভিডিঅ'ত গাহৰি বইল কৰি লৈছোঁ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কিন্তু কৰিবলৈ আপোনালোকে নাপাহৰিব ফাইনেলি আমাৰ মাংস হৈ গ'ল এয়া লাষ্ট ফিনিচিঙত দেখিবলৈ এনেকুৱা পাইছে মেটেকা আৰু গাহৰি এইফালে মোলে এক বাতি লৈ লৈছোঁ ফাইনেলি গাইজ খাবৰ টাইম হৈ গ'ল এতিয়া মই খাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া টেষ্টটো কেনেকুৱা হৈছে এইটো কৈছোঁ আপোনালোকক এইফালে হাতত আছে কাজি নেমু পাইন টেঙা লগত মানে পাইন টেঙাটো কমন আমাৰ ঘৰত থাকেই আৰু ধুনীয়া মজা বনিছে পুৰা চালিয়া টেষ্ট বুলি কয় এইটো পুৰা চালিয়া আমাৰ ঘৰত দেউতা চব্জি বনালে ভালে হয় মায়ে মই বনাব জানে আৰু মানে তেনেকুৱা একো নহয় মায়ে বনাব জানে মা জানে মানে মাহঁতে খাই দেখোন না দেউতাই বহুত দিনৰ মূৰত বনায় দেউতাৰ কাৰণে টেষ্টটো অলপ বেলেগ তো আজিলৈ বাই বাই আকৌ লগ পাই আছোঁ অতি সোনকালে নেক্সট ব্লগত